हेलो फ्रेंड्स, वेलकम बैक टू माय यूट्यूब चैनल। फ्रेंड अपनालोकर सोलार पाम्प लागिबो निकि? जदि आपनालोकर सोलार पाम्प लागे तेने क्षेत्रत आपनालोके बिनामूल्या सोलार पाम्प आपुनी एप्लाई टु करिबो पारिबो। फ्रेंड अकल एकेबारे बिनामूल्या आपनार सोलार पाम्प आपुनी लाभ करिबो, अर्थात अखम सरकारर सोलार पाम्प जेतु दिसे इयार भाबे आपनालोके एकेबारे बिनामूल्या आपनालोके सोलार पाम्प टु एप्लाई टु करिबो पारिबो। আপনালোকে সোলাৰ পাম্পৰ বাবে আপুনি কেনেকৈ এপ্লাই কৰিব এইটো ভিডিঅ'ৰ জৰিয়তে সম্পূৰ্ণভাৱে জনাম, গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণভাৱে চাই থাকিব। ফ্ৰেণ্ডসকল, সোলাৰ পাম্প এপ্লাই কৰিবলৈ হ'লে আপোনাৰ প্ৰয়োজন হ'ব আপোনাৰ আধাৰ কাৰ্ডটো, আৰু আপোনাৰ আধাৰ কাৰ্ডত যিটো মোবাইল নাম্বাৰ দিছে সেই মোবাইল নাম্বাৰটো আপোনাৰ প্ৰয়োজন হ'ব। চ' ফ্ৰেণ্ডসকল, মই এইটো ভিডিঅ' ডিস্ক্ৰিপশ্যনৰ লিংকটো দি থ'ম। আপোনালোকে সোলাৰ পাম্প কেনেকৈ এপ্লাই কৰে সম্পূৰ্ণ প্ৰচেছ সেইটো ভিডিঅ'ত দিয়া আছে। আপোনালোকক অনলি এইটো ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকক জনাই দিছোঁ যে আপোনালোকে সোলাৰ পাম্পৰ বাবে যদি এতিয়ালৈকে এপ্লাইটো কৰা নাই অতি সোনকালে এপ্লাইটো কৰক। চ' ফ্ৰেণ্ডসকল, ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।